নমস্কাৰ সকলোলে, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই যিটো এডভাৰটাইজমেণ্টৰ বিষয়ে ক'বলৈ ওলাইছোঁ, সেই এডভাৰটাইজমেণ্টটো আহিছে নেশ্যনেল ইনষ্টিটিউট অফ ফেশ্বন টেকন'লজিৰ পৰা। নেম অফ পোষ্ট হৈছে জিনিয়ৰ ট্ৰেঞ্চলেশ্যন অফিচাৰ। নম্বৰ অফ পোষ্ট হৈছে 16, এজ হৈছে মেক্সিমাম 30 ইয়েৰ্ছ, অৰ্থাৎ 30 ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, মাষ্টাৰ ডিগ্ৰী ইন হিন্দী হ'ব লাগিব, উইথ ইংলিছ এজ এ কম্পালচৰী অৰ ইলেক্টিভ ছাবজেক্ট হিচাপে থাকিব লাগিব, নাইবা মাষ্টাৰ ডিগ্ৰী ইন ইংলিছ উইথ হিন্দী এজ এ কম্পালচৰী অৰ ইলেক্টিভ ছাবজেক্ট, আৰু নাইবা মাষ্টাৰ ডিগ্ৰী ইন এনি ছাবজেক্ট আদাৰ দেন হিন্দী এণ্ড ইংলিছ উইথ ইংলিছ মিডিয়াম এণ্ড হিন্দী এজ এ কম্পালচৰী ছাবজেক্ট। এপ্লাই ফিজ হ'ব 500 ৰুপিজ। এপ্লাই কৰিব লাগিব, আপোনালোকে অনলাইন কৰিব লাগিব। তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে ইয়াৰ বাবে অনলাইন কৰিব লাগিব। আৰু লাষ্ট ডেট হৈছে ইয়াৰ বাবে এপ্লাই কৰিবৰ বাবে আগষ্টৰ 10 তাৰিখ 2020 চনৰ, অৰ্থাৎ আগষ্টৰ 10 তাৰিখৰ আগতে আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব লাগিব, যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে। এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো। যদি ভাবিলে আপোনালোকে ভিডিঅ'টো উপকাৰী বুলি ভাবিলে আৰু আপোনালোক কিছু সহায় কৰা বুলি ভাবিছে, তেনেহ'লে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আৰু কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে তাৰে ন'টিফিকেশ্যন আপোনালোকৰ তালৈ যায়। ধন্যবাদ।